যেহেতু গণেশ পূজা সিদ্ধিদাতা গণেশক পূজা কৰিবৰ বাবে পুৱাৰে পৰা গণেশ মন্দিৰ সমূহত ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে আপুনি বৰ্তমান কোনটো মন্দিৰত উপস্থিত আছে ভক্তৰ সমাগম কেনেকুৱা নিশ্চিতভাৱে সমগ্ৰ দেশৰ লগতে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত সিদ্ধিদাতা গণেশৰ আচলতে মাংগলিক মন্ত্ৰৰে সমগ্ৰ আচলতে পবিত্ৰ এক ধ্বনি উঠিছে আৰু এই ধৰণে মই মহানগৰী গণেশ মন্দিৰৰ কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ গণেশ মন্দিৰৰ ভিতৰ চৰাত আচলতে এই ধৰণে ভক্তৰ সমাগম যথেষ্ট বৃদ্ধি পাইছে পুৱাৰ পৰা বিভিন্ন স্থানৰ পৰা ভক্তসকল আহিছে আৰু এই ধৰণে সিদ্ধিদাতা গণেশৰ আচলতে পূজা অৰ্চনা চলিছে পুৱাৰ 7:30 বজাৰ পৰা আচলতে পূজা অৰ্চনা ইতিমধ্যে চলি আছে আৰু এই ধৰণে কবিচিষ্ট পৰিৱেশৰ মাজতো ভক্তসকল ওলাই আহিছে আৰু ওলাই আহি তেওঁলোকে সিদ্ধিদাতা আচলতে তেওঁলোকে আশীষ বিচাৰিছে যাতে সমাজৰ যি ব্যাধি আছিলে সমাজৰ সকলো ব্যাধি আচলতে নাইকিয়া হ'ব লাগে নিজৰ যি সমস্যা থাকে সেই সমস্যাসমূহ দুখ দুৰ্গতি সকলো নাশ কৰি সিদ্ধিদাতাই আচলতে তেওঁলোকক আশীষ আচলতে তেওঁলোকে সিদ্ধিদাতাৰ আশীষ বিচাৰিছে আৰু এই ধৰণে গণেশ চতুৰ্থীৰ পৰা আৰম্ভৰ পৰা গণেশ চতুৰ্থী পূজা অৰ্চনাৰ পৰাই বাকী সকলো ধৰ সকলো দেৱ দেৱী পূজা অৰ্চনা ইতিমধ্যে আৰম্ভ হয় আৰু আজিৰ দিনটোত গণেশ চতুৰ্থী মন্দিৰে মন্দিৰে ইতিমধ্যে ভক্তৰ সমাগম দেখা গৈছে পুৱাৰ ভাগৰ পৰা আমি পুৱা ভাগত মহানগৰীৰ বিভিন্ন প্ৰান্তৰ ইতিমধ্যে আমি দৃশ্য দেখুৱাইছোঁ কেনেধৰণে ভক্তসকলে তেওঁলোকৰ মনৰ আশাৰ পূৰণৰ বাবে তেওঁলোকে পুৱাৰ ভাগতে তেওঁলোকে চাকি বন্তি আচলতে জ্বলাই পূজা অৰ্চনা আগবঢ়াইছে আৰু পুৰোহিতৰ আমি মাংগলিক মন্ত্ৰ ইতিমধ্যে শুনাইছিলোঁ যে কেনেধৰণে পুৰোহিতে পূজা অৰ্চনা আগবঢ়াইছিলে আৰু এইধৰণে পুৱাৰ পৰা আৰম্ভ কৰি ভক্তসকলৰ সমাগম যথেষ্ট বৃদ্ধি পাইছে পূজাৰী পুৰোহিতৰ মাংগলিক ধৰ্মৰে সমগ্ৰ ভাৰতৰ গণেশ মন্দিৰসমূহ ইতিমধ্যে এইধৰণে মাংগলিক মন্ত্ৰোচ্চাৰণে উজ্জীৱিত কৰি ৰাখিছে আৰু এই মুহূৰ্তত মই গণেশগুৰি গণেশ মন্দিৰৰ কিছু দৃশ্য দেখাইছোঁ ভক্তসকলৰ যথেষ্ট সমাগম বৃদ্ধি পাইছে পুৱাৰ পৰা এই ধৰণে ভক্তসকল আহিছে ভক্তসকলৰ কিছু মই মনো তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম মই অকণমান আপোনাৰ ওচৰত আহিছোঁ যিহেতু আজি চাই নাই এই ধৰণে আচলতে তেওঁলোক আহিছে আৰু মই কিছু ভক্ত যিহেতু আহিছে ভক্তসকলৰ মনৰ কামনা কথা জানিব বাইদেউ আপোনাক চলাইছোঁ আজি গণেশ চতুৰ্থী আৰু গণেশ চতুৰ্থী পুৱাৰ ভাগতে ওলাই আহিছে সিদ্ধিদাতাৰ ওচৰলৈ কি ক'ব ভাল লাগিছে ৰাতিপুৱা আহিছোঁ সেইকাৰণে ঠাণ্ডা আছে বহুত আহোঁ আৰু ভাল লাগে হয় হয় সেইটোতো চবেই বিচাৰে দিয়কচোন আমি দুবছৰে বহুত মানে আগতে যেনেকুৱা পৰিৱেশ আছিল এতিয়াতো সেনেকুৱা নহয় ন তো সেনেকুৱাকৈ হ'লেও আৰু তথাপিতো মানে উৎসৱবিলাকতো পাতিবই লাগিব এনেকুৱা আচলতে সিদ্ধিদাতাৰ ওচৰলৈ সকলোৱে এটাই আশা কৰিছে যে সমাজৰ যি ব্যাধি আছে সমাজৰ এই ধৰণৰ যি মাৰাত্মক ৰোগসমূহ হওক কভিডৰ দৰে যি পৰিৱেশ সৃষ্টি হৈছিল এইবোৰ যাতে দূৰ হয় তাৰ কামনাৰে আচলতে প্ৰতিগৰাকী ভক্ত এই ধৰণে ওলাই আহিছে আৰু পুৱাৰ ভাগতে এই ধৰণে গণেশ মন্দিৰকে ধৰি প্ৰতিটো আচলতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে থকা মন্দিৰসমূহত ভক্তৰ সমাগম ঘটিছে তেওঁলোকে আশীষ বিচাৰিছে গণেশৰ গণপতিৰ আশীষ বিচাৰিছে আৰু আশীষ বিচাৰি তেওঁলোকৰ মনৰ কামনাসমূহ যাতে পূৰণ কৰে তাৰে সকলোৱে এই ধৰণে পুৱাৰ পৰা চাকি বন্তি জ্বলাই তেওঁলোকে মই আপোনাৰ ওচৰলৈ আহিছোঁ কিছু কথা জানিবলৈ আছে আজি পুৱাৰ পৰা যিহেতু সিদ্ধিদাতা গণেশৰ পূজা অৰ্চনা চলিছে এই মুহূৰ্তত ভক্তৰ সমাগমেই হওক কেনেকুৱা ধৰিছে আৰু আপুনি কি ক'ব ৰাতিপুৱা টাইমত অলপ ভক্ত আহিছিলে এতিয়া অলপ কমিছে অলপ বতৰটো বেয়া বৰষুণো দিছে অলপ কমিছে আজি মানে ধৰক এনেতো বহুত মানুহ হয় ঠাণ্ডাৰ কাৰণে মানুহখিনি অহা নাই চাগে কিছু ব্যাধি আচলতে ভক্তৰ সমাগমৰ ক্ষেত্ৰত যথেষ্ট কিনকিনীয়া বৰষুণ পৰিছে আৰু ঠাণ্ডাৰ যিহেতু শীতৰ যি প্ৰকোপ আছে তাৰ মাজতে ভক্তসকল যথেষ্ট সমাগম কমিছে যদিও কিন্তু গোটেই দিনজোৰা কাৰ্যসূচী যিহেতু আছে গোটেই দিনটো পূজা অৰ্চনা চলি থাকিব সেয়ে যথেষ্ট পিছৰ সময়খিনি যাতে ভক্তসকল যথেষ্ট সমাগম বৃদ্ধি পাব বুলি ইতিমধ্যে যিসকল মন্দিৰ কমিটি আছে সেই মন্দিৰ কমিটিয়ে ইতিমধ্যে জনাইছে ঠিক আছে